আপোনালোক সকলোকে মই কেএছবি এডুকেশ্যন ফাউণ্ডেশ্যনলৈ স্বাগতম জনাইছোঁ। কম্পিউটাৰ সম্পৰ্কীয় যোৱা ক্লাছটোত আমি কম্পিউটাৰৰ বিষয়ে কিছু কথা জানিলোঁ। আজি আমি কম্পিউটাৰৰ ৱালপেপাৰ সম্পৰ্কে জনাৰ চেষ্টা কৰিম। এইখিনিতে আপোনালোকক এটা অনুৰোধ জনাইছোঁ, যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰিব আৰু অনুগ্ৰহ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰিব। এই যে আপোনালোকে কম্পিউটাৰ স্ক্ৰীনত দেখিছে এইখন ছবি, এইখনক ৱালপেপাৰ বুলি কোৱা হয়। আৰু এই যে ৱালপেপাৰখন ইয়াত দিয়া আছে এটা ছবি এটা, এইখন আমি নিজ ইচ্ছামতে আমি সলনি কৰি ল'ব পাৰোঁ। আমাৰ ভাল লগা ছবি এখন আমি ইয়াত দিব পাৰোঁ। তাৰ কাৰণে কি কৰিব লাগিব, আপোনালোকে মাউচটোত ৰাইট ক্লিক কৰিব। ৰাইট ক্লিক কৰি লিখিছে ইয়াত কেইটামান অপশ্যন আহিছে। এই যে তলৰ ফালে এইটো পাৰ্চনেলাইজ বুলি অপশ্যন এটা আছে, ইয়াত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে দেখিব এনেকুৱা এখন স্ক্ৰীন অপেন হ'ব। ইয়াত একেবাৰে ওপৰতে দেখিব এইটো বেকগ্ৰাউণ্ড বুলি এটা অপশ্যন আছে, এইটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে তলত দেখিছে 1, 2, 3, 4 এই 5খন ফটো আহিছে। এতিয়া আপোনালোকে যিখন ফটো দিব খোজে ইয়াত সেইখন ফটো দিব পাৰিব। ধৰি লওক আমি এইখন ফটো দিব বিচাৰিম, দেখিছে ওপৰত এইখন ফটো আহি গৈছে। এতিয়া আপোনালোকে চাব দেখিছে এইখন ফটোখন আহিছে। এতিয়া আমি যদি এইখন দিব বিচাৰোঁ, চাব এইখন ফটো আহিছে। সেইখন দি যদি আমি এইখন দিব বিচাৰোঁ, চাব এইখন ফটো আহিছে। গতিকে আমি আমাৰ নিজ ইচ্ছামতে আমি ইয়াত ফটোসমূহ চেঞ্জ কৰিব পাৰোঁ। তাৰ বাহিৰেও যদি ভাবোঁ আমি যে আমি এই ফটোখন নালাগে, আমি ইয়াত এটা এক কালাৰৰ ফটো এখন লগাই থ'ম, সেইটো অপশ্যন আছে। আৰু সেইটোৰ কাৰণে কি কৰিব লাগিব, ইয়াত দেখিছে পাৰ্চনেলাইজ ইয়ৰ বেকগ্ৰাউণ্ড বুলি, এইফালে দিছে পিকচাৰ বুলি আছে। ইয়াত এই পিকচাৰত ক্লিক কৰি লিখিব ইয়াত ছলিড কালাৰ। এই ছলিড কালাৰ আপোনালোকে ক্লিক কৰিব। দেখিছে ইয়াত বিভিন্ন কালাৰ ইয়াত দিয়া আছে। আমি এইটো কালাৰ দিলোঁ, চাব স্ক্ৰীনখন কেনেকুৱা হ'ল দেখিছে। আমি যদি সেইটো নিদি যদি আমি এইটো কালাৰ দিওঁ তেতিয়াহ'লে স্ক্ৰীনখন এনেকুৱা হ'ব। গতিকে আমি যিটো কালাৰে আমি ইচ্ছা কৰোঁ এইটো দিলে এনেকুৱা হ'ব, এইটো আমি দিব পাৰোঁ। তাৰ বাহিৰেও যদি ভাবোঁ আমি যে আমি এইটো কালাৰ নিদি বা তেনেকুৱা ফটো দি আমি আমাৰ গেলাৰীৰ পৰা আমি বেলেগ ফটো দিম, সেইটো দিয়াৰো সুবিধা আছে। সেইটোৰ কাৰণে কি কৰিব লাগিব, ইয়াত যদি দেখিছে ছলিড কালাৰ, তাত ক্লিক কৰিব। দেখিব ইয়াত এইটো শ্লাইড শ্ল' এইটো অপশ্যনটো আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ দেখিব ইয়াত এটা ব্ৰাউজ বুলি এটা অপশ্যন আছে, এইটোত ক্লিক কৰিব। ক্লিক কৰাৰ আপোনাৰ কম্পিউটাৰ ডেস্কটপলৈ গুচি যাব। তেতিয়া ইয়াত দেখিছে ইয়াত ফটো বুলি আছে। এই যে ফটো ফল্ডাৰটো আছে ইয়াত, এতিয়া মোৰ 10খনমান ফটো ইয়াত আছে। সেই ফল্ডাৰটো ইয়াত আমি ক্লিক কৰি চুজ দিছ ফল্ডাৰ ইয়াত ক্লিক কৰি দিম। দেখিব ইয়াত যে 10খন ফটো আছে, এই 10খন ফটো গোটেই ইয়াত আপলোড হৈ গ'ল। এতিয়া এই ফটোখিনি আমি এই যে তলত এইটো আছে চেঞ্জ পিকচাৰ এভেৰি বুলি, ইয়াত 30 মিনিট বুলি আছে, এইটো আমি ক্লিক কৰি চাব। ইয়াত 1 মিনিট, 10 মিনিট, 30 মিনিট, 1 ঘণ্টা, 6 ঘণ্টা, 1 দিন। আমি 1 দিন আমি মাৰি দিলোঁ, তেতিয়া দেখিব এই পিকচাৰখন, প্ৰথম পিকচাৰখন এইখন আহি গ'ল। আৰু প্ৰতিদিনে সেই 10খন ফটোৰ এখন এখনকৈ চেঞ্জ হৈ থাকিব। আপুনি নিজে চেঞ্জ কৰিব নালাগে, সেইটো নিজে নিজে চেঞ্জ হৈ থাকিব। আমি আন এটা বিষয়লৈ যাম। আপোনালোকে আগৰ দৰে আকৌ মাউচত ৰাইট ক্লিক কৰক, পাৰ্চনেলাইজত যাওক, গৈ এই চাব তলৰ ফালে আপোনালোকে স্ক্ৰল কৰি আহিব। আহি দেখিব ইয়াত আছে লক স্ক্ৰীন। লক স্ক্ৰীনত আপোনালোকে ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ পিছত তলফালে যাওক। তলফালে গৈ দেখিব ইয়াত আছে স্ক্ৰীন ছেভাৰ, এইটোত আপোনালোকে ক্লিক কৰক। ক্লিক কৰি দেখিছে ইয়াত মই 3D পিকচাৰ এটা দি থৈছোঁ, ইয়াত আপোনালোকে নানটোত দি থ'ব পাৰে। ইয়াত 3D পিকচাৰ চাওক, ইয়াত এইটো KHB, মই প্ৰিভিউটো দেখাইছোঁ, ইয়াত KHB বুলি আহি আছে। এইটো সাধাৰণতে যেতিয়া কম্পিউটাৰটোত আপুনি কাম কৰা বন্ধ কৰি দিয়ে তাৰপিছত এই এনেকুৱা কেতিয়া আহিব, এই টাইমটো ইয়াত ছেট কৰি থোৱা আছে। দেখিছে 2 মিনিট, 3 মিনিট, মই ইয়াত 1 মিনিট ছেট কৰি থৈ দিছোঁ। যদি 1 মিনিট যদি আমি কম্পিউটাৰটো কাম নকৰাকৈ আমি বহি থাকোঁ তেতিয়াহ'লে স্ক্ৰীনখন ব্লেংক নাথাকে। এই এনেকুৱাকৈ ইয়াত KHB বুলি মই লিখি দিছোঁ, KHB বুলি আহিব। আপোনালোকে KHBটো নিলিখি এটা বেলেগো লিখিব পাৰে। চাওক আমি কি কৰিব, কেনেকৈ কৰিব পাৰোঁ চাওকচোন। ইয়াত এই যে দেখিছে ইয়াত কাষ্টম টেক্সট আমি KHB বুলি লিখিছোঁ। যদি আমি KHB বুলি নিলিখি আমি যদি এছাম বুলি লিখোঁ, চাব ইয়াত আমি অ'কে ক্লিক কৰিলোঁ। আমি প্ৰিভিউটো চাম, চাব এছাম বুলি আহিছে।
এইটো এটা তাৰপিছত এইটোত আমি আখৰবোৰ আমি চেঞ্জ কৰিব পাৰোঁ দেখিছে ইয়াত বিভিন্ন আখৰ আমি দিব পাৰোঁ এনেকুৱা আখৰ যদি এইটো দিওঁ চাব কেনেকুৱা হ'ব তাৰপিছত ইয়াত স্পিন আছে চিছো আছে এই বিভিন্ন ইয়াত অপশ্যনবোৰ আছে আমি অ'কে কৰি দিলোঁ চাওক এতিয়া কেনেকৈ আহিছে দেখিছে এইটো আপোনালোকে চাই এইটো আপোনালোকে কৰিব পাৰে মই ইয়াত আকৌ KSBটো কৰি থৈ দিলোঁ আগৰ দৰে কৰি থৈ দিলোঁ KSB কৰি থৈ দিলোঁ এইটো চাব প্ৰিভিউটো দেখিছে KSBটো হৈ আছে ঠিক এনেকৈ আপোনালোকে আপোনালোকৰ যিটো সুবিধা সেই সুবিধামতে আপোনালোকে কৰিব তাৰ বাহিৰেও কিছুমান আকৌ ইয়াত অপশ্যন আছে যেনেকৈ বাবুল এই যে বাবুলটো যদি ক্লিক কৰি থওঁ চাব কিছুমান ঠিক বেলুনৰ নিচিনা বাবুল কিছুমান গৈ থাকিব এইটো এটা অপশ্যন আছে তাৰ বাহিৰে আছে আমি যদি ৰিবন দি থওঁ চাব প্ৰিভিউটো দেখাম কেনেকুৱা হ'ব দেখিছে এই ৰিবনৰ নিচিনা এনেকৈ গৈ থাকোঁ এনেকৈ ইয়াত বিভিন্ন অপশ্যন আছে এই যে দেখিছে অপশ্যনবোৰ ফটোছ আছে মিষ্টিফাই আছে বাবুলছ আছে ব্লেংক কৰি থ'ব পাৰে আমি আকৌ টেক্সট কৰি থলোঁ গতিকে চাব এইটো আকৌ অ'কে কৰি থলোঁ এতিয়া গোটেইখিনি কাটি দিম আপোনালোকে চাব ঠিক 1 মিনিট হোৱাৰ পিছত চাব এই স্ক্ৰীনখন গুচি গৈ সেই যে KSB বুলি লিখা আছে সেইটো আহিব আমি এটা কাম কৰা বন্ধ কৰি অলপ সময়ৰ কাৰণে আমি জিৰণি ল'ম যে নহওক এই যে KSB এডুকেশ্যন ফাউণ্ডেশ্যন যে আছে এইটো হৈছে এটা কম্পিউটাৰ এডুকেশ্যন চেণ্টাৰ এটা ইয়াত বহু ল'ৰা ছোৱালী প্ৰেক্টিকেলি কম্পিউটাৰ শিকি আছে আপোনালোকে আপোনালোকৰ ল'ৰা ছোৱালীক যদি ইচ্ছা কৰে ইয়াত কম্পিউটাৰ শিকিব দিব পাৰে আজিকালি কম্পিউটাৰ কিমান জৰুৰী হৈ পৰিছে আপোনালোকে নিশ্চয় জানে কম্পিউটাৰ নহ'লে কতোই কামেই নহয় গতিকে আপোনালোকৰ ল'ৰা ছোৱালীক কম্পিউটাৰ শিকাৰ কাৰণে চেষ্টা কৰক আমি অনলাইন যোগে কিছু ক্লাছ আৰম্ভ কৰিছোঁ অনলাইনত আপোনালোকে ভিডিঅ'বোৰ চাব তাৰ বাহিৰেও যদি প্ৰেক্টিকেলি আপোনালোকে যদি শিকিব বিচাৰে বা আপোনালোকৰ ল'ৰা ছোৱালীসকলে শিকিব বিচাৰে তেতিয়াহ'লে এই চেণ্টাৰটোৰ লগত যোগাযোগ কৰিব পাৰে ইয়াত ফোন নম্বৰটো দিয়া আছে আৰু এতিয়া এডমিশ্যন অ'পেন হৈ আছে যিহেতু এতিয়া পৰীক্ষাসমূহ গ'ল গতিকে ক্লাছো নতুনকৈ ভালকৈ আৰম্ভ হোৱা নাই গতিকে এইখিনি সময়তে আপোনালোকৰ ল'ৰা ছোৱালীসকলে কম্পিউটাৰ শিকিব পাৰিব অকল ইয়াত বুলি কোৱা নাই মই এই দেখিছে KSBটো ইয়াত আহি গৈছে কম্পিউটাৰটো কাম নকৰা 1 মিনিট হৈছে 1 মিনিট হোৱাৰ লগে লগে এইখিনি আহি গৈছে নিশ্চয় আপোনালোকে ভিডিঅ'টোৰ পৰা কিছু কথা জানিব পাৰিলে আমি ইয়াৰ পিছত আমি আন এটা ক্লাছত আমি আন কিছু বিষয় জনাৰ চেষ্টা কৰিম ধন্যবাদ